হেল্ল' এভৰিওৱান, মই চুম্পি আৰু মই আপোনালোক সকলোকে আমাৰ চেনেল লাৰ্ণ এণ্ড ক্ৰাফ্ট উইথ মিলৈ স্বাগতম জনাইছোঁ। আজি মই আলোচনা কৰিব ওলাইছোঁ সপ্তম শ্ৰেণী গণিতৰ অনুশীলনী 8.3। কুৱেশ্যন নম্বৰ 6 দিছে, 15% লাভ কৰি এখন মটৰ চাইকেল 23,000 টকাত বেচিলে, মটৰ চাইকেলখনৰ কিনা দাম কিমান? ঠিক আছে, ইয়াতে কি কৈছে, আগৰ কুৱেশ্যনকেইটাতকৈ অকণমান বেলেগ হয় এইটো। ইয়াত কি কৈছে, লাভটো দিয়া হৈ আছে, লাভ পাৰ্চেণ্টেজ কিমান 15% হ'লে, আৰু আমাৰ বেচা দামটো দিয়া হৈছে, বেচা দাম কিমান 23,000 টকা, আৰু ইয়াত দিয়া আছে বস্তুটো কিনিছে, হয়নে, তেওঁ কিনোতে কিমান পাৰ্চেণ্ট লাভ কৰি কিনিছে, 15% লাভ কৰি পেলাই। গতিকে আমি এনেকৈ লিখিব পাৰোঁ যে লাভ সমান কিনা দামৰ কিমান 15%। অৰ্থাৎ চোৱা, তেওঁকে আমি কি বুলি ধৰিছোঁ, কিনা দামৰ 15% ইকুৱেল টু লাভ, বুজি পাইছেনে? ইয়াৰ আগৰ কুৱেশ্যন নম্বৰ 4 আছিলে, 4 তেনেকৈ আছিলে যে কিনা দামৰ 30% আছিলে তাত, মানে ইয়াত দিছে লাভৰ 15%, গতিকে কিনা দামৰ 15%। ঠিক আছে, এতিয়া চোৱা, আমি ইয়াৰ পৰা উলিয়াই ল'ম কিনা দামটো, যিহেতু আমি নাজানো গতিকে কিনা দাম বুলিয়ে লিখিছোঁ। কিনা দামৰ ৰ দিছেনে, ৰ মানে কিমান, পূৰণ, পূৰণ কিমান 15%। এতিয়া 15%টো আমি কেনেকৈ লিখিব পাৰোঁ, 15/100 হ'লনে? এতিয়া এইটো আমি কটাকটি কৰোঁ চোৱা, 5×15 যাব আৰু 5×100 কিবা যাব, 20 যাব, হ'ল। এতিয়া আমি কিমান পালোঁ চোৱা, কিনা দাম পূৰণ 3/20, মানে লাভ সমান আমি এইটো পাই গ'লোঁ, দেখিলা, লাভ সমান কিমান পালোঁ আমি, কিনা দাম পূৰণ 3/20। আমি সকলোৱে জানো যে বেচা দাম ইকুৱেল টু কিমান, কিনা দাম যোগ লাভ বা লোকচান, যিটো হয় আৰু, ন, তুমি বস্তু এটা কিবা এটা কিনি আনি পেলাই তুমি তাৰ লগত লাভ বা লোকচান কিবা এটা এড কৰি পেলাই কি কৰা, বস্তুটো বেচা, হয়নে? গতিকে আমি বেচা দাম ইকুৱেল টু কি বুলি পাতিব পাৰোঁ, লাভ বা লাভ প্লাছ কিনা দাম, হ'ল। এতিয়া চোৱা, বেচা দাম কিমান দিয়া হৈ আছে আমাৰ, 23,000 টকা, হয়নে? গতিকে আমি 23,000 পাতিলোঁ, ইকুৱেল টু এতিয়া চোৱা কিনা দাম, হ'ল। এতিয়া কিনা দামটো আমি কি কৈছোঁ, নাজানো, গতিকে কিনা দাম বুলি লিখিলোঁ, হ'ল। এতিয়া লাভটো চোৱা, আমি লাভটো ইয়াত লিখি থৈছোঁ, কিনা দাম ইনটু 3/20, হয়নে? গতিকে আমি লাভৰ জেগাত তেনেকৈ পাতিলোঁ, কি পাইছোঁ চোৱা, কিনা দাম পূৰণ 3/20, হা, এইটো অকণমান মন দিবা হা কুৱেশ্যনটো। তাৰপিছত এতিয়া চোৱা, 23,000 ইকুৱেল টু কিমান হ'ব চোৱা, ইয়াতো কিনা দাম আছে, ইয়াতো কিনা দাম আছে, হয়নে? গতিকে আমি কিনা দাম এটা কি কৰিব পাৰোঁ, কমন ল'ব পাৰোঁ, এনেকুৱা কুৱেশ্যন তোমালোকে চাগে কৰিছা, হয়নে? এতিয়া কমন ল'লে ইয়াত কিমান থাকিব চোৱা, অকল কিনা দামেই আছিলে, ইয়াৰ লগত একো নাই, গতিকে আমি ইয়াত কি পাতিব লাগিব, 1 পাতিব লাগিব, হ'ল। আকৌ ইয়াত যেতিয়া কিনা দামটো আমি কমন ল'ম, ইয়াত কিমান থাকিব চোৱা, 3/20, বুজি পালানে এইখিনিলৈকে? তাৰপিছত এতিয়া চোৱা, 23,000 ইকুৱেল টু কিনা দাম, এতিয়া আমি এইটো কি কৰিম, ভাগি ল'ম, ঠিক আছে? এইটো এতিয়া ভাগোতে আমি কিমান পাম চোৱা, তলত 20, ওপৰত কিমান পাম চোৱা, এইটো আমি লখাগু ল'লে কিমান পাম চোৱা, 20 + 3, হ'লে ইয়াত অলপ 1 এটা আছে, 1×20 গ'ল, 20×20 + 20 কাটা গ'ল, 1 মানে 20×20 গ'ল, 1×3 = 3, হ'ল। এতিয়া চোৱা, 23,000 ইকুৱেল টু কিনা দাম বেকেট 23/20, হ'ল। এতিয়া চোৱা এই 23/20 ইয়াৰ কিনা দামৰ লগত কি হৈ আছে, পূৰণ হৈ আছে, হয়নে? তাক সমান চিহ্ন ইফালে লৈ আহিলে কি হৈ যাব, হৰণ হৈ যাব, হয়নে? গতিকে 23,000ৰ লগত এই 23/20 কি হৈ যাব, হৰণ হৈ যাব, বুজি পালা? কাৰণ ইয়াৰ লগত এইটো কি হৈ আছে, পূৰণ হৈ আছে, বেকেট মানে পূৰণ, হয় নহয়? এই ইকুৱেল টু কিমান চোৱা, কিনা দাম, হ'ল। এতিয়া চোৱা, ইয়াত আমি কি কৰিব লাগিব, এতিয়া হৰণ চিনটো আমি এনেকৈ চলিউশ্যন কৰিব নোৱাৰোঁ, হয়নে? গতিকে ইয়াক কি কৰিব লাগিব, পূৰণ যদি কৰি দিওঁ তেতিয়া কি হৈ যাব, ওলোটা হৈ যাব সংখ্যাকেইটা, হয়নে? 23টো তলত আহিব, 20টো কি হ'ব, ওপৰত যাব, ঠিক আছে? এতিয়া 23×23,000 কেইবাৰ যাব চোৱা, 1,000 বাৰ, হ'লনে? 23×23, বাকী 3 শূন্য থকাৰ কাৰণে 3 শূন্য পাতি দিলোঁ, ঠিক আছে? এতিয়া চোৱা, এই দুটা আমি পূৰণ কৰি দিওঁ, কিমান পামগৈ, 1,020 কিমান, 20,000, ঠিক আছে? গতিকে আমাৰ বেচা দাম কিমান, কিনা দাম কিমান হ'ব চোৱা,
itu bujuk pala equal tu gimana kina dam asile itu jadi kita kina dam tu gimana palu gue kami 20,000 toka question number 7 out dise rotone eta almari 6250 tokat kini 24% nuksanot bikki korile almari tu bikki mulya kiman thik ase etu agor tu hoti eke agor tu kina dam mulya borisile yat ki koise besa dam mulya borise bikki mulya ba besa dam hoy na eke itia swa ya teman kiki dia sepati lom dia ama kiko se kina damar luksan tu dia huese ya pra ami kikurim 0% tu dia huese 24% aru kina damu dia huese ketika kina damar pra ami kiu lia baparu kiman tokano luksan se tu lia baparu hene kodae lahpa luksan lia bala ma kina dam tu doka hoi hene kita kina dam tu dia rekele ami tar pra luksan huese ne lahpa se tu ami ulia baparu কিন্তু আগৰ কোৱেশ্চনটো যেটো কিনা দাম দিয়া নাছিলে গতিকে আমি অকমান বেলেগ প্ৰচেছত কৰিলো ইয়াত এটা একেবাৰে সহজ হ'ব ইয়াত আমি কেনেকৈ কৰিম চাইলো প্ৰথমতে আমি লুকসানটো উলিয়াই লওঁ লুকসান সমান কিনা দামৰ কিমান কিনা দামৰ 24% হল এটা কিনা দাম কিমান আছে সোৱা 2650 টকা পূৰণ 24/100 হল এটা এটা আমি কটা কটি কৰোছোৱা 00 কটা গল আৰু পাছৰে ছোৱা 5 দুগুণ 10 আকো পাছৰে 625 কেবা যাবছোৱা 5 এগুণ 5 5 দুগুণ 10 5 5 গুণ 25 125 হল এটা ছোৱা আকো 2ৰে 24 কেবা যাব 12 বা 12 দুগুণ 24 ঠিক আছে গতিকে আমি ইয়াত কিমান পালোগে ছোৱা এটুটা পূৰণ কৰিলে তলত যেহেতু একো নাই আমি এটুটা এ 125 আৰু 12 যেতিয়া পূৰণ কৰিম তেতিয়া আমি কমগে চাইলোৱা 1500 হেনে যোগ কইলে আমি কিমান পাম 1500 টাকা বুঝি পালা এতিয়া আমি লুকসান কিমান হল গম পালো এতিয়া ইয়া পৰা আমি বেচা দাম উলিয়াব পাৰিম যেহেতু বেচা দাম ইকুৱেল টু কিমান বেচা দাম ইকুৱেল টু কিনা লোৱা বেচা দাম ইকুৱেল টু কিনা দাম এটো বিয়োগ হয় হ্যাঁ বিয়োগ লুকসান ঠিক আছে এতিয়া কিনা দামটো যিমান থাকে তাৰ পৰা যদি আমি লুকসানটো বিয়োগ কৰি দিওঁ তেতিয়া আমি কি পাম বেচা দাম পাম হল এতিয়া সোয়া কিনা দাম আছে 6250 টকা আৰু বেচা দাম আছে কিমান 1500 টকা ঠিক আছে এটা এটা আমি বিয়োগ কইলে কিমান পাম সোয়া 0574 ঠিক আছে ইমান টকা 4750 টকা বুজি পালা মানে কি কিনা দামটো দিয়া হৈ থকা কাৰণে আমি ডাইৰেক্ট লুকসানটো উলিয়াই ললো আৰু আমি সকলোৱে জানো যে বেচা দাম ইকুৱেল টু লা কিনা দাম যোগ লাভ বা কিনা দাম বিয়োগ লোকসান হয়নে এতিয়া যিহেতু আমাৰ লোকসান আছে গতিকে আমি বিয়োগ লোকসান কৰি পেলাই এইটো উলিয়াই দিছোঁ বুজি পালা কুৱেশ্যন নম্বৰ 8ত দিছে শতকৰা বছৰি আন টকা সুতত 5000 টকাৰ 3 বছৰৰ সৰল সুত নিৰ্ণয় কৰা ঠিক আছে এতিয়া ইয়াত এই কুৱেশ্যনটো আগৰ কুৱেশ্যন কিটাতকৈ বেলেগ পুৰা ইয়াত এতিয়া তোমালোকে বুজিব লাগিব এটা কথা চোৱা ইয়াত তোমাৰ দিয়া হৈ আছে আন টকা সুতত ঠিক আছে সুতটো মানে কি বুলি কয় রেট বুলি কয় ঠিক আছে এতিয়া আমি কি কি দিয়া আছে কোয়েশনটো পহি পহি লিখি গৈছো ঠিক আছে প্রথমতে দিছে যে শতকৰা বছৰি আন টকা সুতত গতিকে আমি সুত লিখিছো কিমান আন টকা 5000 টকাৰ 3 বছৰৰ সুত নিৰ্ণয় কৰা এতিয়া 5000 টকা 5000 টকাটো মানে হৈছে কি পি পি মানে হৈছে মূলধন হ্যাঁ মেইন মানে টকাটো টকাটো আমাৰ কিমান আছে 5000 টকা ঠিক আছে তাৰ পাছত বছৰ কিমান দিয়া হৈছে 3 বছৰ 3 বছৰত আমি এন বুলি ধৰিছো সময় সময়টো কিমান দিছে সোৱা 3 বছৰ ঠিক আছে ইয়াৰ পৰা আমাৰ কি কৈছে সুত নিৰ্ণয় কৰা মানে সৰল সুত সিম্পল ইন্টাৰেষ্ট ঠিক আছে সিম্পল ইন্টাৰেষ্টটো আমি শর্ট কি লিখিম এছ আই বুলি ঠিক আছে এতিয়া ইয়াত সোৱা এছ আই ইকুৱেল টু কিমান ইয়াত এতিয়া তোমাৰ পি আৰ মান দিয়া হৈছে পি মান দিয়া হৈছে এন মান দিয়া হৈছে উলিয়াব লাগে কি এছ আই নিয়ম ঠিক আছে এতিয়া আমাৰ সূত্ৰটো সোৱা আমি জানো যে ইয়াত লিখি ল'বা এনেকৈ উই নো ডেট সিম্পল ইণ্টাৰেষ্ট ইকুৱেল টু পি এন আৰ বাই কিমান 100 বুজি পালা এইটো এটা সূত্ৰ এই সূত্ৰটো তোমালোকে মনত ৰাখিব লাগিব ঠিক আছে এই আৰটো স্মল লিখে হা ৰেটটো স্মল লিখে ঠিক আছে এইটো স্মল আৰ লিখিবা এতিয়া চোৱা পি এন আৰ ইকুৱেল টু আমাৰ কিমান পাই আছোঁ পি এন আৰ বাই 100 বুজি পালা ইয়াত চোৱা আমি কি কৰিম পি মানটো পাতি লওঁ পি মান কিমান দিয়া আছে চোৱা 5000 টকা হ'লে তাৰপিছত পি পিছত কি আছে চোৱা এন গতিকে এনৰ মান কিমান আছে ইয়াত চোৱা 3 আছে গতিকে আমি কিমান পাতিলোঁ 3 হ'ল তাৰপিছত আৰ মানটো ইয়াত কিমান আছে চোৱা 8 আছে গতিকে আমি ইয়াত কিমান পাতিলোঁ 8 হ'ব এতিয়া ইয়াৰ পিছত চোৱা তলত কিমান আছে 100 বুজি পালা এইখিনিলৈকে এতিয়া আমি এইটো কটাকটি কৰোঁ চোৱা 0000
Nol, itu ya suara tolot kiman pasu kiman rukigol ponsas tini aru at. Kaya sa antine gun sobis aru ifale ponsas sobisologot ponsas zuku balik mana pas. Tiga sa pas zuku lami kiman pam ekobis. Mana baru kotoka. Bisa bala ya teh ama korol kot kiman pam baru kotoka. Nomor 9 dise dalimie ebosor babe pas kotangko harot ekobis toka hut dia. Teo kiman toka harole loisile. ঠিক আছে ইয়াত এতিয়া আমাৰ সোয়া ইয়াত কি কি দিয়া হৈ আছে বছৰটো দিয়া হৈছে মানে এনৰমা দিয়া হৈছে 1 বছৰ হাৰটো দিয়া হৈছে মানে ৰেটটো দিয়া হৈছে কিমান 5% আৰু তোমাৰ সুতটো দিয়া হৈছে মানে সিম্পল ইন্টাৰেষ্ট দিয়া হৈছে কিমান 120 টকা এটা তেও কিমান টকা ধাৰলে দিয়ে হেতু উলিয়াব দিছে ঠিক আছে এতিয়া সোয়া ইয়াত তোমাৰ দিয়া হৈ আছে Itiaswa ami janu je likha simple interest equal to PNR by 100 hol itiaswa yat swa yat SI man kiman diya hoise 120 taka aru swa pati jo aru P man na janu gote P boli patisu N man tu 1 R man tu kiman 5 hol into kiman by 100 Itiaso itu kami bojo pun koru ya tuh ekta asap lu doi lah bojo pun kira khodai enek cross soal, kan? Itiaso ya kami cross koru itu pernah mereka kipa tuh soal p into x pas gun kiman pas, hol ya ekologer puran koru kami ketua pam, tiga sih itu ekobisok kihologer puran koru boleh gitu ekologer jadi kami bojo pun koru bojo pun mana kene koso x by y sedora terusot a by b sedora, tiga sih ya mana bojo pun koru enek cross soal ya, kami tete kipuli pati paparo x puron b equal to y puron a boleh pati paparo mana, bisa pula a itu niome ya tuh kore semua. Itu saya luar, ya pas tuh ya logo puron hoya sih, komandan itu pula logo lagi hoya jabo, horon hoya jabo, ne echo b puron echo by 5. Itu so pas sere echo kebar jabo, dua jabo, pas dugun do, pas b dugun echo, ne itu so দুটা শূন্য ধৰাকৰে দুটা শূন্য পাতিলো 12 দুগুণ কিমান 24 মানে সো নম্বৰ দহত দিছে 125000 টকা 10% সুতৰ 1 বছৰ ছমাহৰ সুত উলিওৱা ঠিক আছে ইয়াত তোমাৰ কি কৈছে সোৱা মূলধন দিয়া হৈ আছে আৰ মান দিয়া হৈ আছে আৰু এন মানটো দিয়া হৈ আছে ইয়াত আমি কেনেকৈ কৰিম সোৱা ইয়াত পাতি লওঁ দিয়া আছে Misal potong potong mata huruf mana short trick atau mau dekhari untuk bantu question tuh kau harus bo. Jadi saya lah potong potong kami ebosor tuh lihat loh, ha sama hari tuh ebosor khususnya ekoroka hoy. Soa ebosor khususnya tuh mah barokoroka hoy, tentu sama hari khusus gimana nomor dua. So koroka hoy, nanti ada hoy jadi nanti. Jadi kayak kami potong potong ebosor mantu lihat loh, ha. Jadi soa khusus tuh pati loh P N R by 100. Hol itu ya cuma P mandu patilo 125000 puron 10 bosor puron 1 bosor 10% puron 1 bosor. Tapi ya saya ini 1 bosor itu pertama itu udah lulus. Itu ya mereka kota kota koru kiman pam cuma 12500 Hol itu ya cuma kami 1 bosor khusus kiman palo 12500 Ya ba ebosor jadi cuma 12500 taka hoy, ekbosor jadi ama 12500 taka hoy, tentu semua hoy kiya bata adha hobo, ta ida 12500 adha kiman, 6250 taka, hoy ne, swa, ya adha, mana mau tuma kujaya ebosor jadi 12500 taka hoy, tentu emah hoy kiman bu 100 taka, tentu ke semua hoy kiman bu 100 taka, ne 12500 adha kiman 100, tik tentu dora itu ami adha kiman palu, 6250 taka eta ke mut khut tu kiman hobo mut khut kiman hobo e duta juk kori dia juk korile ami kiman pam swa 18750 taka bujibala ama answer tu kiman hobo 18750 taka